এনালাইজ টুডে দৰ্শকসকলক জনাবলৈ বিচাৰিছোঁ এটি ব্ৰেকিং নিউজ। 5 আৰু 9 ডিচেম্বৰত অসমত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন। বহু জল্পনা কল্পনা অন্তত অসমত পঞ্চায়ত নিৰ্বাচনৰ দিন ঘোষণা কৰিলে ৰাজ্যিক নিৰ্বাচন আয়ুক্ত হৰেণ বৰাই। আজি দিছপুৰত এক সংবাদমেলত ঘোষণা কৰে ৰাজ্যিক নিৰ্বাচন আয়ুক্ত বৰাই। ভোট গণনাৰ দিনো নিৰ্ধাৰণ কৰা হৈছে, 12 ডিচেম্বৰত কৰা হ'ব ভোট গণনা।